जय हिंद, नमस्कार। सो आई होप सकले भाले आसे। आज एटु भिडियोत एटा इम्पर्टेन्ट विषय ऊपर आलोचना करिम। SCCGDR जितु पोस्ट एलॉटमेंट, किमान नम्बरत पोस्ट एलॉटमेंट केनेको होय, किमान नम्बर लागे, तुमि दे फार्स्ट प्रिफारेंस टु पोआ चांस आसे ने नाइ, इयार ऊपर डिस्कशन करिम। सो भिडियोटु हेहलै साबा अल केटागरी कारणे, OBC होक, ST होक, SC होक, इयात कोनो एटा केटागरी कथा नहय। कारण एतिया तोमालोकर मात्र एटा स्टेप बाकी आसे, जितु लास्ट मेरिट हब, जितु तोमालोकर एबार किन्तु मेरिटर लगे लगे एदिन पिसते तोमालोकर पोस्ट एलॉटमेन्टर एदिन पिसते तोमालोकर जॉइनिंग लेटर आही जाबो। साबा दुइ तीन दिन पिसत, बेसी टाइम ना लागे। सो बहुते क्वेश्चन करि थाके, दादा मोर 80 मार्क आसे बा 75 मार्क आसे, 70 मार्क आसे बा 90 मार्क आसे। सो मोइ दे फार्स्ट प्रिफारेन्स टु पाम ने नाइ, आसलते एनेक बहुते क्वेश्चन करि थाके। আৰু কুৱেশ্যন কৰি আছে, দাদা বৰ্তমান ফিজিকেল কেনেকুৱা চলি আছে? ফিজিকেল আগৰ নিচিনাই চলি আছে বৰ্তমান, কিন্তু মেডিকেলত কেইটামান চেণ্টাৰত অলপ চেঞ্জ পোৱা দেখা গৈ আছে, যিটো মেজৰ প্ৰব্লেম থাকিলে অলপ প্ৰব্লেম ক্ৰিয়েট কৰে, তাতে নকৰা নিচিনা নহয়, কিন্তু ইমানো হাৰ্ড চলা নাই। যাৰ ফেল কৰিব লগা আছে ফেল কৰি আছে, যাৰ মেজৰ প্ৰব্লেম আছে, যাৰ ফিট কৰা কথা আছে ফিট হ'বই, যাৰ চাৰিওফালৰ পৰা ঠিক যেনেকৈ ফিজিক্যালি মেডিকেলি ঠিক আছে, তোমার ডাঙর কিবা মেজর প্রবলেম নাই, সিহতে ফিট হয়ে আছে। সো পোস্ট এলটমেন্টের কথা যেটা আজি আলোচনা করি, কারণ যেহেতু বহুতে ফিট হয়ে আছে, আমি যদি হিসাব করো 60% অর ফিজিক্যাল কোয়ালি হেরি হয়ে গেল। সো 60% ক্যান্ডিডেটর এইটা কুয়েশন, অকল 65% ক্যান্ডিডেট বুলিয়ে নহয়, এতিয়া হয়ে যাওয়ার পিছত যখন আসবে সিহতর কারণে মোস্ট ইম্পর্টেন্ট ভিডিও হব। এটা একটা কথা কম, যেনেকৈ এক্সাম্পল ধৰি ললোঁ, যদি কিছুমানে কয় যে SSB-ত আৰু আসাম ৰাইফলত ভেকেঞ্চি কম আছে, কিন্তু মোৰ মাৰ্ক আছে 90, এতিয়া মই আসাম ৰাইফল বা SSB পাম নে নাই, এনেকৈ কুৱেশ্যন কৰি থাকে। সো এটা সৰু এটা এক্সাম্পল দিওঁ, যদি OBC কাট অফ বা জেনেৰেল কাট অফ গ'ল তোমাৰ, ধৰি ললোঁ 75 কাট অফ গ'ল, এজ এ এক্সাম্পল 70 কাট অফ যোৱাৰ লগে লগে তোমাৰ ধৰি লোৱা 1000 কেণ্ডিডেট আছে, 1000 কেণ্ডিডেটে যিহেনকৈ CRPF, BSF, ITBP সব আছে। যদি ভেকেঞ্চি CRPF, BSFত বেছি আছে, যিহেতু যদি 90 এক্সাম্পল, আসাম ৰাইফলত এনেকুৱা নহ'ব, আসাম ৰাইফলৰ এক্সাম্পলটো নিদিওঁ, কাৰণ আসাম ৰাইফলত আমাৰ অসমৰে প্ৰায়ভাগে এইটো প্ৰিফাৰেঞ্চ দি থাকে যে আসাম ৰাইফল নৰ্থ ইষ্টত থাকিব পাৰিম, কাৰণ আসাম ৰাইফল দিয়ে, আসাম ৰাইফলৰ ক্ষেত্ৰত এইটো এক্সাম্পল নহয়, বাকি ফৰ্জৰ ক্ষেত্ৰত দি আছোঁ, যিহেতু SSB ধৰি ললোঁ আমাৰ অসমৰ কেণ্ডিডেটবিলাকে পোষ্ট বাকী যিকেইটা ফৰ্জত আছে তাতে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিলে, মাত্ৰ তোমাৰ ধৰি ললোঁ 100 SSB পোষ্ট আছে, তাতে 300 বা 400 300 কেণ্ডিডেটে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ তোমাৰ SSB দিছে, বা 200 কেণ্ডিডেটে, কিন্তু কাট অফ গ'ল তোমাৰ 90 গৈছে কাট অফ। এতিয়া কথাটো হ'ল, যদি 90 পোৱা কেণ্ডিডেট যদি 100 প্ৰথমে যদি 100 বা 91 পোৱা বা 90 পোৱা 100 ল'ৰাই যদি ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ SSB দিছে বা 200, যদি কাট অফ যদি তোমাৰ 90 গ'ল আৰু তোমাৰ মাৰ্ক যদি 90 আছে, যদি SSB আমি আসাম ৰাইফলৰ লগত তুলনা কৰিব পাৰোঁ যে কাট অফ বেছি যায়, তেনেহ'লে অট'মেটিকলি তোমাৰ কাট অফ 90 যাব SSB, এনেকুৱা নহয় যে SSB হাই যাব। যদি মাৰ্ক বেছি পোৱা ল'ৰাবিলাকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ যদি SSB দি থৈ দিছে, ধৰি লওক 100 পোৱা বা 100+ পোৱা ল'ৰাবিলাকে যদি 110 বা 104 বা 100 ধৰি থৈ দিলোঁ, যদি 100 পোৱা কেণ্ডিডেট 200 যদি ভেকেঞ্চি আছে তোমাৰ 100 যদি 110 পোৱা ল'ৰা, এবাৰ 100+ পোৱা ল'ৰা যদি ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ SSB দি থৈ দিছে আৰু তোমাৰ মাৰ্ক 90 বা 94 আছে আৰু কাট অফ গ'ল 90, তেনেহ'লে তুমি SSB নাপাবা, তুমি বেলেগ ফ'ৰ্চ পাই যাবা। সেইকাৰণে কৈছোঁ, যিটো পোষ্ট এলটমেণ্ট হয়, পোষ্ট এলটমেণ্টটো তোমাৰ পোষ্ট প্ৰিফাৰেঞ্চৰ ওপৰত হয়। এনেকুৱা কিছুমান ল'ৰা ছোৱালী আছে, আগতে এৰেক্টো হৈছিল, বৰ্তমান নাজানো মই এনেকুৱা হৈ আছে নহয়, আমাৰ টাইমত কি কৰিছিল, কিছুমান ল'ৰা ছোৱালীয়ে তিনিটাই পোষ্ট প্ৰিফাৰেঞ্চ দি বাকী পোষ্ট প্ৰিফাৰেঞ্চ দিয়া নাই, যেনেকৈ CRPF, BSF বা আসাম ৰাইফল দি থৈ দিলে, তোমাৰ CRPF, BSF, আসাম ৰাইফলত যদি ইয়াৰ মাৰ্ক আছে 80, তোমাৰ কাট অফ গ'ল 80 ন, ইয়াৰ মতে পাব লাগিছিল তিনিটা প্ৰিফাৰেঞ্চ দিলে, কিন্তু আসাম ৰাইফলত তোমাৰ গ'ল 84, CRPFৰ 82 বা
বিএসএফত গেল তোমার 81, ইয়ার মার্ক তোমার 80 আছে, কিন্তু বাকি আইটিবিপি এসএসবি 80 কইছে, কিন্তু তথাপি সিলেকশন নহব কারণ ইপিএল পোস্ট প্রিফারেন্স তিনিটা দিছে, কারণ কাট অফত নাম আহিলে কিবা এনেকুৱা বহুত ল'ৰা ছোৱালী রিজেক্ট হোৱা দেখা যায়। এটা ভুল করে আমার অসমৰ ল'ৰা ছোৱালীবিলাকে, যিটো এসএসএফ আৰু এনআইএ যিটো অল ইণ্ডিয়া লেভেল হয়, কিন্তু অল ইণ্ডিয়া লেভেল হলেও কিছুমান ষ্টেটত মেনশ্যন থাকে যে এইটো ষ্টেটত ইমান ভেকেন্সি আছে, সিহঁতে কি করে দেখা যায় প্রায়ভাগ এসএসএফ এনআইএ দি বাকি দুটা ফোর্স প্রিফারেন্স দি বাকি টিকসিন নামার, এনেকুৱা দেখা যায়, এনেকুৱা ভুলবিলাক করে। সেই কারণে কাট অফ যেতিয়া এসএসসি জিডিএ কাট অফ বনায় তেতিয়া ক্যাটাগরি চাই, তোমার এজ চাব, তোমার তারপর যায় হাইট এন্ড চেস্ট চার পিছত কোনটো ক্যাটাগরি গই আছে নিজের ক্যাটাগরি নাকি, তোমার এরিয়া চাব কোনটো নক্সাল এরিয়া না বর্ডার ডিস্ট্রিক্ট এরিয়া, বহুত কিবা চার পিছত তোমার ফাইনাল মেরিট আহে। সেই কারণে মেরিটত দেখা যায়, কিন্তু আজিকালি সফটওয়্যার হওয়ার পিছত সফটওয়্যার সব দিয়ার পিছত অটোমেটিকলি হয়ে যায়। সেই কারণে কইছো তুমি বর্তমান 95 বা 94 পাই আছা, যদি তুমি ভাবা যে দাদা এসএসবি পাম নে নাপাম, যদি এসএসবি ফার্স্ট প্রিফারেন্স দিয়া লড়া ছোৱালীবিলাকৰ মার্ক যদি কম আছে তেনহলে আরামসে এসএসবি পাই যাবা, যদি মার্ক বেশি পোৱা লড়া ছোৱালী যদি ফার্স্ট প্রিফারেন্স এসএসবি বা আসাম রাইফল দিয়ে দিছে তেনে অটোমেটিকলি আসাম রাইফল বা এসএসবি কাট অফ একেবারে বেশি যাব। সেইকাৰণে কৈছো তোমালোকে টেনশন নলবা, যদি কাট অফ একেবারে কম যায় সিআইএসএফ সিআরপিএফ আর বিএসএফ এই তিনটা ফোর্সর কাট অফ একেবারে কম যাব, বাকি ফোর্সবিলাক অলপ হাই যাব পারে, এইটো কোনো কথা নহয়, যিকোনো এটা ফোর্স পালে হল, যেহেতু তোমালোকে ইন্টারভিউ দিছা কষ্ট করেছা, মই আশা করো এসএসবি আর আসাম পালে আসাম রাইফল পালে যে এনেকুৱা হয় তেনেকুৱা ধরনের কোনো কথা নাই, প্যারামিলিটারি বাকি ফোর্সবিলাক একে হয়, কিন্তু ওচৰে আৰু দূৰত এইটো অলপ মাইনা ৰাখে, বাকী সব গোটেইকেইটা একে। সেইকাৰণে কৈছোঁ যিকোনো এটা ফোর্স পালে জইনিং কৰি ল'বা, এনেকুৱা নহয় যে মেৰিট লিষ্ট অহাৰ পিছত কোনোবাই ক'ব এইটো ফোর্স ভাল নহয় তাৰপিছত ক'বা এই নেক্সট টাইম আকৌ ট্ৰাই কৰি আছোঁ, এনেকুৱা ভুল নকৰিবা, যিকোনো এটা ফোর্স পালে তোমালোকে জইনিং কৰিবা। আৰু এইবাৰ কিন্তু কাট অফৰ বহুত চেঞ্জ পোৱা দেখা যাব, আগৰ নিচিনা ইমান ওপৰলৈ নাযাব, তোমালোকে আগৰটো তুলনা ইমান নকৰিবা, এইটো ভুল কেতিয়াও নকৰিবা। চ' আজি ভিডিঅ' এইটো আছিল।